সলনি হল আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ৰ ঠিকনা। আৰক্ষী আয়ুক্তৰ নতুন কাৰ্যালয়ৰ কাম কাজ আৰম্ভ হৈছে। নামনি অসম আয়ুক্তৰ কাৰ্যালয়লৈ স্থানান্তৰ নতুন কাৰ্যালয়। বৈদিক পৰম্পৰাৰে প্ৰৱেশ আৰক্ষী আয়ুক্তৰ সকলো শাখা। কটন বিশ্ববিদ্যালয়ৰ সমীপত আছে এই নতুন কাৰ্যালয়টো। আপুনি সবে আহিলে দেখিলে আমি ভগৱানৰ আশীৰ্বাদ লৈ নতুন অফিচত সোমালোঁ। আপুনি জানে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী চাহাবৰ এটা স্বপ্ন আছে যে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ ৱাটাৰফ্ৰণ্টটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ এটা পৰ্যটন স্থল হ'ব, তাত চেলানীবিলাক আহিব। সো আমি আমাৰ অফিচ, আমাৰ পুৰণা ডিচি অফিচ সব এতিয়া শিফট হৈ আছে। ডিচি অফিচে নতুন প্ৰেমিছত গ'ল। আপুনি জানে যে আমাৰ এটা নতুন অফিচ হ'ব, সো আমি টেম্পৰৰী প্ৰেমিছিছত আহিছোঁ। এইটো কটন কলেজৰ এডমিনিষ্ট্ৰেটিভ ব্লকৰ অপজিট আৰু বি এছ এন এলৰ ছাইডত পাণ বজাৰতে আছে। সো ৰাইজক আমি আজি এটা সৰু প্ৰেছ ৰিলিজে দিম, সো আপুনিবিলাক এইটো ছাপিব পাৰিব। আপুনিবিলাক সব আহিছে, মই ৰাইজক জনাবলৈ আপোনাৰ মাধ্যমৰ থ্ৰু চান্স পাইছোঁ যে ৰাইজে এতিয়া কমিশ্যনাৰ অফিচ আগৰ অফিচৰ পৰা বেছি দূৰ যোৱা নাই। কটন কলেজৰ এডমিনিষ্ট্ৰেটিভ ব্লকৰ একদম অপজিট য'ত কমিশনার এলএডি অফিস আছে, তার লগতে আমার অফিস আছে। এতিয়া আপনি আমাক কিবা কারণে যদি লাগে ইয়াত আহি আমাক লগ করিব পারে। আমার এডমিনিষ্ট্রেশনটো ইয়াত শিফট হয়েছে। আৰু এটা কথা জনাই দিও যে ডিসিপি সিকিউরিটি আৰু ডিসিপি ইন্টেলিজেন্স তেওঁবিলাকে গোটে পারমিশন লাইসেন্সিং এইবিলাক যিটো কাজ্য হয় এইটো পুলিশ রিজার্ভত শিফট হয়েছে টেম্পোরারিলি। সো যদি আপনার কিবা পারমিশন, কিবা প্রোগ্রাম পারমিশন, কিবা লাইসেন্স, কিবা ভেরিফিকেশন ওর কাম কাজ থাকে, আপনি তাতে পুলিশ রিজার্ভত গিয়ে ডিসিপি ইন্টেলিজেন্স আর ডিসিপি সিকিউরিটির অফিসর যাব পারে। আপনি সব আজি আহিছে, মোর ধন্যবাদ, নমস্কার।